বব মই সৰু পৰা জানো 6 মানৰ পৰা বব জানো এইখিনি হয় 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 মাৰ মাৰ সাকি কি বৈছো মুখ্যমন্ত্রী কাজি তুমি মুখ্যমন্ত্রী ফটো ঠকা দিছ হয় হয় এখন কিমান দিন এখন 3 দিনত যোৱা 3 দিনত বই উলাইছো 3 দিন প্রায় 3 দিন 3 ৰাতি অ ইমান দিঘল নহয় মই হাতৰ ইখন মানে হে দিঘল হ'ব বেছি দিঘল নহয় আৰু এইখিনি 3 দিন 3 ৰাতি মানে মাঝে মাঝে বহু যেতিয়া সময় পাওঁ সেইখিনি সময় আৰু এতিয়া বৰ্তমান মই বিএছচি পঢ়ি আছোঁ বিএছচি কেমেষ্ট্ৰি অনাৰ্ছ ৰঙিয়া কলেজ পিছলৈ নহয় বাৰু চাওঁ মাজে মাজে কৰি যাম আৰু পঢ়া পাতিও আছে যিহেতু কেমেষ্ট্ৰি অনাৰ্ছ আৰু এতিয়া বৰ্তমান ফাইনেল ইয়াৰ তাৰপিছত পঢ়িব লাগিব চাগে এম এছ চি চেমেষ্ট্ৰি কৰি ঘৰত মা আছে দেউতা আছে আৰু মোৰ দুজন ভাইটি আছে তাৰপিছত মামণি ৰিচাম গোস্বামী দীপালী বৰঠাকুৰ আমাৰ মৰমৰ জুবিন দা পাপন দা তাৰপিছত আকৌ আৰু ইফালে আছিলে কোনে শাখৰজন আছিলে অঁ লক্ষ্মীনাথ বেজবৰুৱা হয় কাপোৰ মই প্ৰায় 6 মান পঢ়ি থকাৰ পৰাই মাৰ কাষত কিজানি 5 মান পঢ়াৰ পৰা বহি আছিলোঁ শিকিবলৈ অকণমান ৰাপ আছিল তো তেতিয়াৰ পৰাই